বাৰ আহা কৰাম তালে সকলো ভালে আছে আজি একদম ডেজ সেকেন্ড দিনা বুলি ক'লো বেয়া নহয় মানে আগদিনাখনে আহিলোঁ যিহেতু এতিয়া ৰাতিপুৱা ছটালৈকে বহিছোঁ টোপনিয়ে টোপনি আৰু এতিয়া আৰু এতিয়া কাকো এতিয়া ভিতৰলৈ গৈছে বেগ চেগ ঠিক কৰিবলৈ টিকেট চিকেট কিবা চাবলৈ আমি এতিয়া সোমাই যাওঁ ভিতৰলৈ বাহিৰৰ পৰা বোলো আপোনালোকক মানে পুৰা গোটেই ট্ৰেইনখন দেখাই দিওঁ বহুত দিনৰ মূৰত ট্ৰেইনত বহিমতো আৰু এখন ট্ৰেইন মানে কিবা বেলেগ ধৰণৰ কিবা ৰাজধানী নেকি ন এ চি থকা এতিয়া ভিতৰলৈ সোমাই যাওঁ ব'লা ব'লা বেগ চেগ লৈছিলোঁ পুৰা এতিয়া দেখা পাইছে ট্ৰেইনৰ ভিতৰত বহি আছো মানে বহি আছো কি বুলি কওঁ মানে ইয়াক মতি খুটি পেলাই বেলেগ মোক এতিয়া আশা দি আনিছিলে ক'ৰ ৰজা মহাৰজাৰ নিচিনা কিন্তু আহি পেলাই ইয়াত মানে চব মতি খুটিবিলাক বেলেগ হৈ আছে লাহে ধীৰে নাজানো তাকেতো উপায় নাই আৰু আমি চবে বহি ডিছকাছ কৰিছোঁ এইফালে আমাৰ ৰজা এইফালে এবাৰ হাই কৰি দিয়ে ইয়ে চব ইয়ে একদম বহুত একদম ৰজা মহাৰজা নিচিনাকে যাব পাৰিম পৰ্দা এক্সট্ৰা মানুহ এক্সট্ৰা চব মানুহ এক্সট্ৰা এক্সট্ৰা খোৱা এক্সট্ৰা থকা এক্সট্ৰা চাফা এক্সট্ৰা আহোঁতে আহোঁতে অ'কে ঠিক আছে পৰা পানী চানী দি আছে ঠিক আছে পানী বটলটো আজি পাওঁতে অকমান ৰজা মহাৰজা খাই অলপ সময় পিছত দেখা পাইছে বাপৰে কিবা কিবি অ' এইটো বিস্কুট চাহ খাবলৈ কিবা দিছে কিবা কিবি আছে একদম বুজি বাজি পোৱা নাই আৰু এইফালে গৰম পানী কাপ এটা দিছে ইয়াতে ঘটি ঘাটি চাহ খাব লাগে আৰু কাকো বনাই ল'ব লাগে অ'কে ঠিক আছে পুৰা অঁ পাইছ নাই চাবি আকৌ দাঁতটো খুলি দিব অঁ আচ্ছা লৈ যাওঁ নেকি ঘৰলৈ নাখাওঁহে দেখামগৈ ঘৰত মা পাইছিলোঁ এইটো এতিয়া আমাৰ চাহ বনোৱা প্ৰচেছ চলি আছে পুৰা পুৰা পেকেট চেকেট ঢালি বনাই খাই লওঁ মজাকৈ আৰু আমাৰ কেদাৰনাথ যাত্ৰা আজিৰ পৰা আৰম্ভ হৈ গ'ল বহুত বেছি ভাল লাগি আছে হৰ হৰ মহাদেৱ সোনকালেই গৈ আছোঁ মনোকামনা পূৰা কৰিবলৈ বিপুল কি কৈছা নতুন কাপোৰ ধুব লাগে নতুন কাপোৰ মানে নহয় ধুই দিছে আৰু পেকেজিঙৰ ভিতৰত কিবা দেখাই আছো ৰ'বা এইয়া চব পেকেজিঙৰ ভিতৰত দিছে কিবা আৰু অ' আছো এইটোখন আৰু এটা চিট ওলাই গ'ল কেনেকৈ কি অ' এটা মাজেদি আহি আছো নাজানো আৰু এইফালে তিনিখন বিচনা লাগি গ'ল মাজত মই তলত বিপুল উৎপাত উঠ এতিয়া গ'ল শ্লিপিং টাইম যিহেতু মানে ইমান সময় শুৱাই নাছিলোঁ এতিয়া হ'ল কিন্তু টোপনি ধৰাই নাই ইমান কমেডি লাগি আছে ন যি টি মানে অগ্ৰম বগ্ৰম নতুনকৈ পাইছে ন বেলেগ লাগি আছে মানে কি হ'ল কি হ'ল উপবাসী হৈ আছ অঁ বিপুল মুখ দেখাই দিয়া আৰু এইফালে ৰজা ওপৰত হৈ ইয়া আৰু বাকীকেইটা বেলেগ এটা দবাত আছে শুলো সাৰ পাই লগ পাই আছো বহুত সময় শুলো বাপৰে টোপনি গৈ ক'বই নোৱাৰে যে কোৱাও আহিলো কি নাহিলো গমেই নাপায় কিনো এইটো ষ্টেচন জলফাইগুৰি পালোহি জলফাইগুৰি পালোহি মানে আমি যে হেৰি ছিকিম গেংটক গৈছিলো জলপাইগুৰিতে ট্ৰেইন নামি হেৰি হোটেলত যে খাইছিলো কি হোটেল আছিল তাত পালোহি আৰু এইফালে দেখা পাইছো আমাৰ পুৰা খানা আহি গ'ল বা এক দুই তিনি চাৰি পাঁচ ছয় সাত কি কি আহিছে টিকেটৰ লগতে পইচা কাটিছিলে ফ্ৰীতে দি আছে ফ্ৰীতে দিছে বা বিপুল এটা এটাকে খুলিছা খুলিছো তাকে কি আছে আহিছা চবে খাইছো আমি বহি পেলাই অকমান ফ্ৰেছ হ'লো ডাটবাছ চাটবাছ কৰি মাছাজ কৰি মোৰ কাপোৰ পকালো পেঞ্চিল পকালো ট্ৰেইনৰ ভিতৰত কি কি হৈ থাকে কি কি নহয় আপোনালোকক চব দেখুৱাই থাকিম আৰু আপোনালোকে আহিলে তেতিয়া আপোনালোকৰ সুবিধা হ'ব আমাৰ নিচিনাকৈ বেঙামেঙি কৰিব নালাগে আৰু বাছ চব বস্তু ওলাই কৰিব মই উলিয়াই পেলাই খাই লওঁ আমাৰ দবাটো কিন্তু বেলেগত আছে সেই আগৰ ফালে আছে এতিয়া আমি আহি পেলাই ইয়াত মানে পুৰা খালী হৈ গোটেইখনে একেলগে বহি পেলাই পুৰা মাহলটো দেখাই দিছে এইফালে বিপুল আৰু মই মোৰ যে অতাই দে আৰু এইফালে কাকো বহিছে আৰু এইফালে কাকো লগত গোটেইকেইটা দেখা পাইছে পুৰা মজাকে বহি পেলাই চিল মাৰি আছে আৰু এতিয়া অলপ সময়ৰ পিছত দেখা পাইছে কচৰি মিঠাই চেণ্ডউইচ চানা পেকেট কিবা কিবি ঢেৰ দিছে ইয়াত মানে এটাই ভাল জাৰ্ণিটো দীঘল হ'ব পাৰে কিন্তু খোৱা বোৱা মজাকে পাই থাকে বেলেগ এটা ভাল কি বুলি ক'ম ট্ৰেইনৰ জাৰ্ণিও বেলেগ মানে ফ্লাইটৰ জাৰ্ণিও বেলেগ মানে বেলেগ এটা এক্সপিৰিয়েঞ্চ মানে কিবা ভাল লাগিছে আৰু এতিয়া ট্ৰেইনৰ পৰা দেখা পাইছোঁ অলপমান বাহিৰলৈ ওলাই আহি বাহিৰৰ দেশখন দেখিছোঁ নহ'লে ইমান সময় ট্ৰেইনত দেখি থাকি থাকিলেগৈ মাথাটো বেয়া হৈ গৈছিলেগৈ আৰু আহি আহি পালোহি পাটনা পাটলিপুত্ৰ দেখা পাইছোঁ পাটনা আপোনালোকে টিভি আছিলে দেখিলে আমিও টিভি হয় নেকি
বাততে বাৰ বেগ সে ঘেৰুৱা কৰা এবলা বা চলি আছে মানে হেৰোনি কি আপোনালোক এটা আহিলে কইদু আহিলে কইলে আপোনালোকে মানে নিজৰ বেগ সে গলা যদি টেনিছনে আহে ভালকে ৰাখিব আমি মানে বেগ থৈবলা মানুহ জায়গা নাই কি হৈ গছিলুগে তিতিয়া নি পেলে বেলেগ থৈ দিছেগে হেল বুলি মানুহ মানুহ হেল বুলি কবলা মানে লৈ গবলা তেওঁলোকে বেলেগ থৈ দিছিলগে আৰু বাৰু আকো তেওঁলোকে কোনতে মেলতে পালু বাৰু ইগো নাই এটা আহি পাই দিল্লী আহি পাই পেলা টিকেট কাটিব লগা হৈছে এটো কাৰণে মানে আপোনালোকে টিকেট নকটাকেও যাম বুলি ভাবিব পাৰে কেদাৰনাথ ফালে কিন্তু টিকেট নকটাকে গলে আপোনালোকে বহুত প্ৰবলেম হ'ব মানে মানে আপোনালোকে যদি দিল্লীলে আহি পাই যায় ইয়াতে পাই যাব এনেকে গভৰ্ণমেণ্ট ইণ্ডিয়া টুৰিজম মানে টিকেট চিকেট দিব আৰু আপোনাক ইয়াত দিল্লীত থোৱা লাগে খৰচ সিহঁতে মানে কৰিব খালি আপুনি পইচাটো সিহঁতক একবাৰ দিব লাগে আমাৰ বেছি হয় এহেজাৰ মানকৈ এটা মানুহ বেছি হৈ যায় সেইটো লাখটো ল'বই আৰু আমাৰ এতিয়া সাতটা মানুহ 45,000 টকা গৈছে মুঠতে পাৰ পাৰ্চন আমি ঘৰ যোৱা টিকেটটো কাটিব লাগিব বাকী এতিয়া খালি আমি খোৱা পইচাটোহে যাব বাকী সব পইচা দি দিলো পইচা পাতি নাথাকে ভগৱানৰ ওচৰলৈ নাহিব বুলিয়ে মই মোৰ মতে মানে কৈছোঁ কাৰণ মানে য'তে যাওঁ ভগৱানৰ ওচৰলৈ যাওঁ ক'ৰবালৈ যাওঁ কিবা কৰোঁ কিবা নকৰোঁ এই দুনিয়াত পইচা নহ'লে একোৱেই নাই আপোনালোকক সকলোৱে হয় সেয়া কৰিমেইটো কৰিমেই আৰু সকলো ভালে থকাটো পুৰা একদম বিচাৰিম আৰু এতিয়া ধুনীয়াকৈ যাওঁ এতিয়া আহি আছে আমাৰ গাড়ী ইয়াৰ পৰা কেদাৰনাথ ইয়াতে মানে গাড়ীত যামগৈ নেক্সট ব্লগত ডাইৰেক্ট গাড়ীৰ পৰা কেদাৰনাথ দেখা পাব পুৰা কেদাৰনাথ দেখা পাব ইয়াৰ এতিয়াৰ পৰা লগা যাব টু বি কণ্টিনিউ